অভিযোগ এক বিধায়ক ভুবন কামৰ নামত 29 বিঘা অভিযোগ দুই ফনি তালুকদারৰ ভায়েকৰ নামত 37 বিঘা অভিযোগ তিনি নারায়ণ জুনজুনওয়ালার নামত 27 বিঘা অভিযোগ চারি সোনারীৰ হুকমতা সাংবাইৰ নামত 8 বিঘা সোনাপুৰত ভূমি সন্ত্ৰাস চলোৱাসকলৰ বিৰুদ্ধে নৰম চৰকাৰ সোনাপুৰত কোনে কাঢ়িছে ট্ৰাইবেল বেল্টৰ ভূমি মুঠ 101 বিঘা বেদখলী ভূমিৰ হিচাপ আমেৰিকুক কৃষি বিশ্বপামৰ মন কৰক এই পত্ৰখনলৈ চক্ৰ বিষয়াই অতিৰিক্ত উপায়ুক্তলৈ 2021 চনত প্ৰেৰণ কৰা এইখন চৰকাৰী পত্ৰ 147 নম্বৰ ডাকত থকা 25 বিঘা মাটি আমেৰিকুক মাল্টি এগ্ৰো ফাৰ্ম ছচাইটিৰ নামত আবণ্টনৰ প্ৰস্তাৱ দিয়া হৈছিল তলিংটন উপায়ুক্তক কিন্তু 2021 চনত অভিলেখাগাৰৰ তথ্য অনুসৰি সেই মাটি হৈ পৰে ম্যাদী মাটি এইবাৰ মন কৰক 2010 চনত সমন্বয় পামখনৰ হৈ নৃপেন মেধি নামৰ ব্যক্তিগৰাকীয়ে লিখা আন এখন হাতে লিখা পত্ৰলৈ পত্ৰখনত লিখা আছে যে 2000 চনৰ পূৰ্বেই 15 বছৰে এইসমূহ ভূখণ্ডত বাঁহ তামোলকে ধৰি বিভিন্ন খেতি কৰাৰ লগতে কৃত্ৰিম জলাশয় নিৰ্মাণ কৰি ৰক্ষণাবেক্ষণ দি আহিছে কেইগৰাকীমান শিক্ষিত যুৱকে 2000 চনত সেই ভূমি আমেৰিকুক সমন্বয় পামৰ নামত পত্ৰন দিয়াৰ বাবে অসম চৰকাৰৰ তেতিয়াৰ ৰাজহ মন্ত্ৰীয়ে ৰাজবিভাগৰ উপসচিবলৈ নিৰ্দেশ প্ৰেৰণ কৰিছিল আৰু উপসচিবগৰাকীয়ে জিলা উপায়ুক্তলৈ প্ৰেৰণ কৰিছিল পত্ৰ তাৰ পাছত জিলা উপায়ুক্তই স্থানীয় চক্ৰ বিষয়ালৈ নিৰ্দেশ প্ৰদান কৰিছিল যদিও সেই কাম হৈ নুঠিল পৰিৱৰ্তে এতিয়া সেই স্থান দখল কৰিছে অন্য কোনো লোকে সোনাপুৰৰ কচুতলিত হোৱা উচ্ছেদ কাণ্ডৰ ঘটনাই চৰ্চা লাভ কৰাৰ মাজতেই বিস্ফোৰক অভিযোগ এইবাৰ স্বয়ং বিজেপি বিধায়কৰ বিৰুদ্ধে যি সময়ত চৰকাৰে বুলডজাৰ লগাই উচ্ছেদ চলাইছে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ মাটিত তেনে সময়তে বহিৰাগতে ভূমি দখল কৰাৰ অভিযোগ উত্থাপন কৰিছে সোনাপুৰৰ স্থানীয় জনজাতীয় লোকে আমেৰিকুক মিশ্ৰ কৃষিপামে জনোৱা অনুসৰি 1985 চনৰ পৰা সোনাপুৰ ৰাজচক্ৰৰ অধীনস্থ আমেৰিকুক গাঁও পানবাৰী মৌজাত 60গৰাকীকৈ জনজাতীয় লোকে মিশ্ৰ খেতি কৰি আহিছে খেতি কৰা সেই অঞ্চলসমূহৰ ভিতৰত আছে 147, 157 আৰু 165 নম্বৰৰ দাগ থকা মাটি কিন্তু সেইসমূহ দাগত এতিয়া বহিৰাগতই নিজৰ কৰি অঙসী বঙসীৰ নামত ম্যাদীকৰণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কৃষিপামটোৱে অভিযোগ অনুসৰি 147 নম্বৰ দাগত 25 বিঘা মাটিৰ ম্যাদীকৰণ সম্পন্ন হৈছে যদিও সেই দাগত আছে মাত্ৰ 16 বিঘা মাটি আনহাতে এই 16 বিঘাৰ ভিতৰত 8 বিঘা মাটি শুকমতা চাংমাইৰ নামত ভুৱাকৈ পত্ৰন দিয়া হৈছে 157 নম্বৰ দাগৰ 37 বিঘা মাটি বৰপেটাৰ ময়ূৰ ওৰফে মন্টু তালুকদালে ভুৱা পত্ৰ ল'বলৈ বিচাৰি থকাৰ অভিযোগ দাখিল কৰিছে আমেৰিকুক মিশ্ৰ কৃষিপামে অভিযোগ অনুসৰি ইফালে 165 নম্বৰ দাগত 29 বিঘা মাটিত মাজুলীৰ বিধায়ক ভুৱন গামে বীৰেণ তুতলা নামৰ এগৰাকী ব্যক্তিৰ নামত নাম জাৰি কৰিছে এই সন্দৰ্ভত তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত যদিও তথ্য বিচাৰিছিল অভিযোগকাৰীয়ে চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ উত্তৰত সেইসমূহ মাটিৰ নামত কোনো আবেদন নিবেদন নকৰাকৈ যোগান ধৰা তথ্যহীন ভূমি বুলি উল্লেখ কৰিছে বছৰ বছৰ ধৰি খেতি কৰি অহা জনজাতীয় লোকসকলক আনকি প্ৰশাসনৰ দ্বাৰা ভয়ভীতি প্ৰদৰ্শন কৰিছে বুলি অভিযোগ তুলিছে সংস্থাটোৱে সেই অনুসৰি 2023 চনৰ 28 ডিচেম্বৰত বৰপেটাৰ ময়ূৰ তালুকদাৰে অজিত তুমুক নামৰ খেতিয়কগৰাকীক হাত ভৰি কাটিবলৈ উদ্যত হৈছিল ইফালে নাজিৰা খাতত থকা উত্তৰ পূব জনজাতীয় সংগ্ৰহালয় তথা কলাক্ষেত্ৰ চাৰিওফালে বন্ধ কৰি দিছে যাৰ পৰিণতিত স্থানীয় লোকে নিজৰ বাৰীৰ বাঁহ বেতকে ধৰি অন্যান্য শাক পাচলি বুটলিবলৈ যোৱাটো বন্ধ হৈ পৰিছে আনকি সকলো বাগানৰ ভূমি ভাগ ভাগ কৰি অন্য লোকক বিক্ৰী কৰাৰ গুৰুতৰ অভিযোগ তুলিছে বিধায়ক ভুৱন গামৰ বিৰুদ্ধে এই সকলোবোৰ কামৰ সৈতে বৰ্তমানৰ গৃহ সচিব আৰু এসময়ৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰ আশীৰ্বাদ থকা বুলিও অন্য এক ডাঙৰ অভিযোগ তুলিছে স্থানীয় জনজাতীয় লোকসকলে আমেৰিকু কৃষি মিশ্ৰ পামে উল্লেখ কৰা অনুসৰি বিগত 11 আগষ্টৰ দিনা ফণি তালুকদাৰ ভাতৃ ময়ূৰ তালুকদাৰ আৰু বিধায়ক ভুৱন গামে আৰক্ষী বিষয়া ভাস্কৰ দাসৰ নেতৃত্বত কৃষিপামখনত কাম কৰি থকা স্থানীয় লোকসকলক খেদি পঠিয়াই সেই স্থানত 3গৰাকীকৈ আৰক্ষীক পহৰা দিয়াৰ দায়িত্ব দিয়া হৈছে এই কামত গৃহ সচিব বিশ্বজিৎ পেগু জড়িত বুলি পোনপটীয়া অভিযোগ দাখিল কৰিছে কৃষিপামখনে তাতোকৈ গুৰুত্বপূৰ্ণ যে এই অভিযোগ সোনাপুৰৰ স্থানীয় ৰাইজৰে নহয় এই অভিযোগ বিশ্বজিৎ পেগুৰ নিজৰ খুৰাক ইন্দ্ৰজিৎ পেগুৰ এইদৰে এতিয়া সোনাপুৰৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ভূমি দখল কৰাৰ অভিযোগ উঠিছে অনাস্থানীয় ব্যক্তিৰ বিৰুদ্ধে তাকো সেয়া কোনো সাধাৰণ ব্যক্তি নহয় স্বয়ং বিজেপি বিধায়ক তথা আন এগৰাকী বিজেপি বিধায়কৰ ভাতৃৰ লগতে জুনজুনৱালা উপাধিৰ এগৰাকী বিশেষ ব্যক্তিৰ নামো আছে এই সকলোবোৰ তথ্য ইতিমধ্যে কৃষিপামটোৱে প্ৰেৰণ কৰিছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ তৈমাৰীলৈ সোনাপুৰত অবৈধ দখলত উচ্ছেদ চলোৱা বিজেপি চৰকাৰে এইসকলৰ ওপৰত কি স্থিতি গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়